Rahul Nolbari, Labhul Ponjabor Moha Arumbore Nolbari Hoponohul Rahmuhutsop, Uti Jomondito Onustano no Boyhoi Kok Hongskoran, Barodinia Karchahose Onustetopol, Rajor Pino Pranto Luke Nolbari Rasale, Pisa Homi Rah Upobuk Hegorile, Rahorpur Labkin to Hul, Ona Homia Beparike, Barodinia Usabor Homer Hul, Komeo Baiskurito Karbehoi. Yare, Hinghobhag Thoni, Ohomor Bahiroloi Ulaigol. Anki Rajor Sinaki, Ketli Pithar Namoto Lab Adai Korile, Kusbiharor Bebohaye, Rah Ayojokok Masul Adai Di, Jehokol Bebohaye, Ketli Pithar Biponi Patisil, Teoluk Ohomia Buli Bhul Nokoribo, Hosorasor Kretai Bhirkori Biponi Bhul, Kusbiharor. Ebar Horohia Kormosariar Hamukrire Teoluke Nolbarir Rahot Biponi Patisil, Rahot Horbadik Bikrihua Hamukribit Husiaku, Kombol. Yare Ekono Kombol Ohomot Tuer Koranohoi. তদুপৰি কম্বলৰ এজন ব্যাপাৰী অসমৰ নাগৰিকো নহয় নলবাৰীৰ ৰাখলৈ কম্বলনা সকলো ব্যৱহাৰ হৈছে পঞ্জাৱৰ বিশেষকৈ লুধিয়ানাৰ পৰা তেওঁলোকে নলবাৰীলৈ কম্বল আনিছিল তেওঁলোকে হিতৰ বস্ত্ৰৰ নামত অসমৰ পৰা কিবা কোটি টকা লৈ গ'ল ৰাখৰ বাণিজ্য মেলা ধনী হ'ল কোন সুৱেটাৰ আৰু স্যান্ডেলো হৈছে নলবাৰীৰ ৰাখৰ বাণিজ্য মেলাৰ সৰ্বাধিক হাৰত বিক্ৰী হোৱা সামগ্ৰী এইসমূহৰ বিক্ৰেতাকো অসমৰ বুলি ভাবি ভুল নকৰিব থলুৱা গ্ৰাহকে সামগ্ৰী ক্ৰয় কৰা বিক্ৰেতাসকল পশ্চিমবংগৰ Bongor factory পৰা আহিল কোটি টকাৰ পুতলা আনকি জম্মুৰ ব্যৱসায়ীও এবাৰ নলবাৰীৰ ৰাখৰ সামগ্ৰী বিক্ৰী কৰিলে কিন্তু বিখাল বাণিজ্য মেলাত যিমান পৰিমাণৰ ধন লেনদেন হ'ল তাৰ টাকৰিয়া অংশহে অসমত থাকিল অৱশ্যে বৰপেটাৰ ব্যৱসায়ীও নলবাৰীৰ ৰাখত কিছু ধন উপার্জন কৰিলে উৎসৱৰ উপলক্ষে তেওঁলোকেও কৰিলে ব্যৱসায় কিন্তু তেওঁলোকক পাতি বেলুনটো অসমৰ বাহিৰৰ পৰাহে নলবাৰীৰ ৰাখলৈ আহিল ৰাখৰ বাণিজ্য মেলাত বিক্ৰী হোৱা পুতলা অথবা খেলনাও অসমত উৎপাদিত নহয় এই সকলোবোৰ আহিছে উৰিষা আৰু আন ৰাজ্যৰ পৰা পশ্চিমবংগৰ পুতলা ফেক্টৰীৰ পৰা নলবাৰীৰ ৰাখলৈ সৰবৰাহ কৰা হ'ল কোটি টকাৰ সামগ্ৰী